হেল্ল' ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ এইটো ভিডিঅ'ত আলোচনা কৰিম হাফি আলি এক্সামত বিজ্ঞানৰ কোনকেইটা চেপ্তাৰ আহিব সেইকেইটা চেপ্তাৰৰ ভিতৰত কোনকেইটা চিত্ৰ মষ্ট ইম্পৰ্টেণ্ট এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম মই তোমালোকক এইটো ভিডিঅ'ত যিকেইটা চিত্ৰ দেখুৱাই দিম সেইকেইটা চিত্ৰৰ ভিতৰত তোমালোক হাফিআলি এক্সামত হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ অকণমান পাবাই পাবা তোমালোক মোক এক্সাম দিয়ে কি কবা কমন পৰিছে না নাই হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়োৰ মই এইটো ভিডিঅ'ত যিকেইটা চিত্ৰ দেখুৱাই দিম এইকেইটা চিত্ৰৰ ভিতৰত তোমালোক হাফ ইয়েৰলি এক্সামত হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়োৰ কমন পাবাই পাবা যদি তোমালোকৰ চেপ্টাৰ ৱাইজ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ভিডিঅ' লাগে মোক কমেণ্ট কৰি কবা মই নেক্সট ভিডিঅ'ত চেপ্টাৰ ৱাইজ মষ্ট ইম্পৰ্টেণ্ট মানে হাণ্ড্ৰেড পাৰ্চেণ্ট কমনৰ ভিডিঅ' বনাই আপলোড কৰি দিম এতিয়া আমি চাই লওঁ কোনকেইটা চেপ্টাৰ আহিব তাৰপিছত আমি চাম

অধ্যায় নাইন বংশগতি আৰু ক্ৰম বিখ্যা অধ্যায় টেন পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ অধ্যায় ইলেভেন মানুহৰ চকু আৰু বাৰে বৰণীয়া পৃথিৱী নেক্সট চেপাৰ তোমালোক অধ্যায় ফ'ৰটিন শক্তিৰ উৎসসমূহ এই চেপ্তাৰকেইটা হাফেলি এক্সামত আহিব মানে এই নটা চেপ্টাৰৰ পৰা মানে অধ্যায় ওৱান অধ্যায় টু অধ্যায় ফাইভ অধ্যায় ছিক্স অধ্যায় চেভেন অধ্যায় নাইন অধ্যায় টেন অধ্যায় ইলেভেন আৰু অধ্যায় ফৰটিন এইকেইটা চেপ্টাৰৰ ভিতৰৰ পৰা অফিয়েলি এক্সামত কুৱেশ্যন আহিব এতিয়া আমি চাই লওঁ এইকেইটা চেপ্টাৰৰ ভিতৰত কি কি চিত্ৰ মষ্ট ইম্পৰ্টেণ্ট আছে সেই চিত্ৰকেইটা আমি এটা এটাকৈ চাম তোমালোক চিত্ৰকেইটা ভালকৈ আকা শিকি যাবা প্ৰথমতে তোমালোক উলিয়াই লোৱা জীৱন প্ৰক্ৰিয়া চেপ্টাৰ জীৱনটোকে আকা শিকিবা মষ্ট ইম্পৰ্টেণ্ট এইটো চিত্ৰ থ্ৰী মাৰ্কৰ কাৰণে হাফিয়েলি এক্সামত আহিব এনেকৈ কুৱেশ্যনটো দিব পাটৰ প্ৰস্তৰ চিত্ৰ আঁকি বিভিন্ন অংশ চিনাক্ত কৰা তেতিয়া তোমালোক এইটো চিত্ৰ আঁকিব লাগিব ভালকৈ শিকি যাবা দেই ওৱান জিৰ' নন পৃষ্ঠা ওৱান জিৰ' ছিক্স নন পৃষ্ঠাৰ পৰা চাবা তোমালোক হৃদযন্ত্ৰ চিত্ৰটো আঁকা শিকিবা মষ্ট ইম্পৰ্টেণ্ট এনেকৈ কুৱেশ্যনটো দিব মানুহৰ হৃদযন্ত্ৰৰ আভ্যন্তৰীণ গঠনৰ চিত্ৰ আঁকি বিভিন্ন অংশ চিনাক্ত কৰা এইটো হৃদযন্ত্ৰ চিত্ৰ এইটো চিত্ৰ মষ্ট ইম্পৰ্টেণ্ট অফিয়েলী এক্সামৰ কাৰণে উলিয়াই লোৱা ওৱান হাণ্ড্ৰেড ইলেভেন ৰং পৃষ্ঠা ইয়াৰ পাছ হবা তোমালোক নেফ্ৰনৰ গঠন এইটো চিত্ৰৰ কথা কৈছো মই নেফ্ৰনৰ গঠন মানে নেফ্ৰনৰ চিত্ৰটো তোমালোক আকা ভালকৈ শিকিবা এইটো চিত্ৰ আহিব মষ্ট ইম্পৰ্টেণ্ট অফিয়েলী এক্সামৰ কাৰণে এতিয়া তোমালোক ওৱান হাণ্ড্ৰেড ংকৃষ্টা উলিয়াই লোৱা ওৱান হাণ্ড্ৰেড পৃষ্ঠাৰ পৰা চাবা তোমালোকেই তোমালোকৰ কুইচনটো এনেকৈ দিব পাৰা স্নায়ুকুকৰ গঠনৰ চিত্ৰ আঁকি বিভিন্ন অংশ চিনাক্ত কৰা বা এনেকৈ কুৱেশ্যন দিব পাৰা নিউৰনৰ চিত্ৰ আঁকি বিভিন্ন অংশ চিনাক্ত কৰা তেতিয়া তোমালোক এইটো চিত্ৰ আঁকি দিবা ওৱান হাণ্ড্ৰেডি টু নাং পৃষ্ঠা ওৱান হাণ্ড্ৰেড নাই চিত্ৰটো হ'ল এইটো চিত্ৰৰ কথা কৈছো মই তোমালোকক কুৱেশ্যনটো এনেকৈ দিব ত্ৰিভুজাকাৰ গ্লাছ প্ৰিজমৰ মাজেদি পুখুৰৰ প্ৰতি সৰণৰ চিত্ৰ আঁকি বিচৰিত কোনটো অংকন কৰা তেতিয়া তোমালোক এইটো চিত্ৰ আঁকি দিবা লগতে বিচৰিত কোন কোনটো হব ডি তোমালোকা দেই ডি কোনটো হ'ল বিচৰিত লিখাই আছে তোমালোক আঁকিবা লগতে তোমালোকৰ মতে নামবিলাক দিবা ইয়াত মনত কৰিবা দেই ইয়াত যিটো দিবা মানে ইয়াত যদি এফ লিখা বা ই লিখা সেইটো হব বিচৰিত কোন বুজি পালা নেক্সট তোমালোক উলিয়াই লোৱা ওৱান হাণ্ড্ৰেড নাই থ্ৰী নং পৃষ্ঠা ওৱান হাণ্ড্ৰেড নাইনটি থ্ৰী নং পৃষ্ঠাৰ পাছত পইণ্ট ফাইভ এইটো কুৱেশ্যনটো এনেকৈ দিব প্ৰিমৰ দ্বাৰা বগা পুখুৰৰ বিচোৰণৰ চিত্ৰ আঁকি বিভিন্ন অংশ চিনাক্ত কৰা তেতিয়া তোমালোক এইটো চিত্ৰ আঁকিব লাগিব মষ্ট ইম্পৰ্টেণ্ট এইটো চিত্ৰ হাফিয়েলী এক্সামৰ কাৰণে মই এইটো ভিডিঅত যিকেইটা চিত্ৰ দেখুৱাই দিলোঁ সেইকেইটা চিত্ৰৰ ভিতৰত তোমালোক দুটা চিত্ৰ হাফিয়েলী এক্সামত হাণ্ড্ৰেড পাৰ্চেণ্ট চুৰ অকণমান পাবাই পাবা দুটা চিত্ৰৰ ভিতৰত এটা চিত্ৰ তোমালোক কৰিব লাগিব মানে আঁকিব লাগিব থ্ৰী মাৰ্কছ থাকিব তোমালোক ভালকৈ মই যিকেইটা চিত্ৰ দেখুৱাই দিলোঁ সেইকেইটা চিত্ৰ আঁকা শিকি যাবা যদি তোমালোকৰ মষ্ট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন বা চেপ্তাৰ ৱাইজৰ কুৱেশ্যন লাগে যিকোনো ছাবজেক্টৰ তেতিয়া মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছআপৰ যোগেদি নহ'লে ভিডিঅ' বনাই আপলোড কৰি দিম যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ কোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ৱাটিং দ্য ভিডিঅ'